নমস্কাৰ, নীলমণি ফুকন ছাৰৰ এটি কবিতা আবৃত্তি কৰিবলৈ চেষ্টা কৰিছোঁ। ভুল হ'লে ক্ষমা কৰিব। এখনি মুখ ক'ৰবাত দেখিছিলোঁ, এইখনি মুখ যেন দুপৰৰ দীপৰ বিলৰ পানী পিয়া চৰাইৰ মাত, নিৰ্মেঘ আকাশ, বাটৰ মূৰত থমকি ৰোৱা শাৰী শাৰী চেগুন গছ, যেন জাৰৰ জোনাকত তিৰবিৰাই উঠা খাজুৰ পাতৰ নিয়ৰ। হয়তো দেখিছিলো আবেলি কোনোবা ঘাটত, নাইবা চমকতে বিজুলীৰ পোহৰত গধূলিৰ গাঁৱৰ বাটত, অজানিতে অকণমানিৰ ডিঙিৰ পৰা ক'ৰবাত সৰি পৰা এটি যেন মণি, যেন ৰাতিৰে এটা হৰ্ট পানীজাৰ ফুলৰ পাহিৰ কপনি, বসন্তৰ এয়া যেন ছায়া ভৰা বননি, সেইখনি মুখ মুখটো নহয়, আমাৰ চৰাৰ গামলাৰ জাপানী পামৰ কোমল এটিপাত, নিৰ্মেঘ আকাশ, দূৰণিত সেয়া জিনি জিনি পানী পিয়া চৰাইৰ মাত। ধন্যবাদ।